এই পাঁচটা অভ্যাসে এজন ব্যক্তিক জীৱনত কেতিয়াও আগুৱাই যাবলৈ নিদিয়ে, সদায় ভয়াতুৰৰ দৰে জীয়াই থাকিবলৈ বাধ্য কৰায়। অতীত আৰু ভৱিষ্যত দুয়োটাই বহুত অদ্ভুত। অতীত কেতিয়াও ঘূৰি নাহে আৰু ভৱিষ্যত কেতিয়াও জানিব পৰা নাযায়। অথচ মানুহে অতীতক লৈ কষ্ট পায়, ভৱিষ্যতক লৈ চিন্তা কৰে আৰু বৰ্তমান হাঁহি ধেমালিত থাকিব পাহৰি যায়। কিছুমান সৰু সৰু কথা যিবোৰ গুৰুত্ব নিদিয়াৰ পৰিণাম আজি আমি ভুগি আছোঁ, অথচ আমি সেইবোৰ চিনাক্ত কৰিব পৰা নাই। আজি আপুনি যি পাইছে আৰু যি হেৰুৱাইছে সেয়া আপুনি অতীতত কৰি অহা কৰ্মৰ ফল লাভ কৰিছে। আৰু ভৱিষ্যতৰ কথা চিন্তা কৰি আজি আপুনি বহি আছে, অথচ আপুনি এইটো গম পোৱা নাই আজি যিটো কৰিব সেইটো আপুনি ভৱিষ্যতে পাব পাৰিব। এটা কথা সদায় মনত ৰাখিব, আমাৰ সমাজখন বহুত অদ্ভুত। বিফল হ'লে আপোনাক দেখি হাঁহিব, সফল হ'লে আপোনাক দেখি জ্বলিব, কেতিয়াও কোনো কাৰণত আপোনাক সহায় কৰিবলৈ আগবাঢ়ি নাহিব। গতিকে যি কৰিব সদায় অকলে কৰিব লাগিব, এই মন্ত্ৰ ফাঁকি মনত ৰাখিব আৰু জীৱনত পিছলৈ ঘূৰি নোচোৱাকৈ আগুৱাই যাব। মনে মনে থকা মানুহবোৰক কেতিয়াও আপুনি দুৰ্বল বুলি ভাবি নল'ব, তেওঁলোকে মনে মনে থাকে কাৰণ তেওঁলোকে ভদ্ৰতা জানে। আৰু এইটো এটা পাৰিবাৰিক শিক্ষা, সন্মান কৰাটো ভাল কিন্তু সিমানখিনি যিমানখিনিত নিজৰ সন্মান অটুট থাকে, আৰু গুৰুত্ব দিয়াটো ভাল কিন্তু সিমানখিনিহে যিমানখিনিত নিজৰ যোগ্যতা কেতিয়াও সৰু হৈ নাযায়। বুদ্ধিমান মানুহে কেতিয়াও প্ৰতিশোধ নলয়, তেওঁলোকে সঠিক সময়ৰ বাবে অপেক্ষা কৰে আৰু তেওঁলোকে কি কৰিছে সেইটো তেওঁলোকে ভালকৈ জানে আৰু সময় সকলোকে বুজাই দিয়ে প্ৰকৃতাৰ্থত তেওঁ কিমান শক্তিশালী। যিটো ভালপোৱাত মানসিক শান্তি নাই সেইটো ভালপোৱাৰ পৰা বিচ্ছেদেই ভাল। যদি আপুনি এনেকুৱা কোনোবা ৰিলেশ্যনত আছে যিটো ৰিলেশ্যনত আপুনি শান্তি বিচাৰি পোৱা নাই, তেনেহ'লে বুজিব লাগিব সেইটো ৰিলেশ্যন শেষ কৰাৰ সময় আহি গ'ল। কাৰোবাক কন্দুৱাই কোনোদিনেই সুখী হ'ব পৰা নাযায়, কাৰোবাক ঠগি কোনোদিনেই ভালকৈ থাকিব পৰা নাযায়, কাৰণ মানুহে যেনেকুৱা কৰ্ম কৰে ঠিক তেনেকৈ ফল পায়। সকলো বন্ধু কাষত নাথাকে, কিছুমান বন্ধু সুযোগ ল'বলৈ আহে, সকলো বন্ধু কেতিয়াও আপোন নহয়, কিছুমান বন্ধুৱে বিশ্বাসঘাতকতাৰ মুখা পিন্ধি থাকে। সেইবাবে বিশ্বাস সিমানখিনিলৈকেহে কৰক, যিমানখিনি বিশ্বাস ভাগি গ'লে আপোনাৰ একো অনিষ্ট নহয়। মই সদায় কওঁ, যিসকলে আনৰ ওপৰত বিশ্বাস কৰে তেওঁলোকে কান্দিবলগীয়া হয়, আৰু যিসকলে নিজৰ ওপৰত বিশ্বাস কৰে তেওঁলোকে ইতিহাসত নিজৰ নাম লিখিবলৈ সক্ষম হয়। এক নম্বৰ, আনৰ দয়া কামনা কৰা। দ্বিতীয়তে, পৰিৱৰ্তনক লৈ ভয় কৰা। তৃতীয়, অতীতক লৈ পৰি থকা। চতুৰ্থ, নিজকে সদায় সৰু বুলি ভবা। আৰু পঞ্চমতে, অতিৰিক্ত চিন্তা কৰা, কাৰণ এই পাঁচটা অভ্যাসে এজন ব্যক্তিক জীৱনত কেতিয়াও আগুৱাই যাবলৈ নিদিয়ে, সদায় ভয়াতুৰৰ দৰে জীয়াই থাকিবলৈ বাধ্য কৰে।